নমস্কাৰ বন্ধু বান্ধৱীসকল নতুন এটা ভিতৰত সকলোকে স্বাগতম জনাইছোঁ আগন্তুক বিভিন্ন ধৰণৰ পৰীক্ষা আহি আছে আৰু সেই পৰীক্ষাৰ ওপৰত ভিত্তি কৰি আজিৰ ভিতৰত আমি অসমৰ জিলাসমূহ গঠন কৰা চনসমূহ কি কি জানো আহক ডিব্ৰুগড় জিলা গঠন কৰা হৈছিল ঊনৈছশ এসত্তৰ চনত শিৱসাগৰ জিলা গঠন কৰা হৈছিল ওঠৰশ এষষ্ঠি চনত চৰাইদেউ জিলা গঠন কৰা হৈছিল দুহেজাৰ পোন্ধৰ চনত তিনিচুকীয়া জিলা গঠন কৰা হৈছিল ঊনৈছশ ঊনানব্বৈ চনত যোৰহাট জিলা গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত গোলাঘাট জিলা গঠন কৰা হৈছিল ঊনৈছশ সাতাশী চনত ধেমাজি জিলা গঠন কৰা হৈছিল ঊনৈছশ ঊনানব্বৈ চনত মাজুলী জিলা গঠন কৰা হৈছিল দুহেজাৰ ষোল্ল চনত কোকৰাঝাৰ জিলা গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত নগাঁও জিলা গঠন কৰা হৈছিল ওঠৰশ তেত্ৰিছ চনত কৰিমগঞ্জ জিলা গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত বৰপেটা জিলা গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত বঙাইগাঁও জিলা গঠন কৰা হৈছিল ঊনৈছশ ঊনানব্বৈ চনত ধুবুৰী জিলা গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত শোণিতপুৰ জিলা গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত হাইলাকান্দি জিলা গঠন কৰা হৈছিল ঊনৈছশ ঊনানব্বৈ চনত মৰিগাঁও জিলা গঠন কৰা হৈছিল ঊনৈছশ ঊনানব্বৈ চনত নলবাৰী জিলা গঠন কৰা হৈছিল ঊনৈছশ পঁচাশী চনত কামৰূপ মহানগৰ জিলা গঠন কৰা হৈছিল দুহেজাৰ দুই চনত চিৰাং জিলা গঠন কৰা হৈছিল দুহেজাৰ তিনি চনত বাক্সা জিলা গঠন কৰা হৈছিল দুহেজাৰ তিনি চনত বিশ্বনাথ জিলা গঠন কৰা হৈছিল দুহেজাৰ পোন্ধৰ চনত হোজাই জিলা গঠন কৰা হৈছিল দুহেজাৰ পোন্ধৰ চনত দক্ষিণ শালমৰা মানকাছাৰ জিলা গঠন কৰা হৈছিল দুহেজাৰ পোন্ধৰ চনত পশ্চিম কাৰ্বি আংলং জিলা গঠন কৰা হৈছিল দুহেজাৰ পোন্ধৰ চনত বজালী জিলা গঠন কৰা হৈছিল দুহেজাৰ ঊনৈছ চনত ওদালগুৰি জিলা গঠন কৰা হৈছিল দুহেজাৰ চাৰি চনত কাৰ্বি আংলং জিলা গঠন কৰা হৈছিল ঊনৈছশ ছিয়াশী চনত ছৰি চৌসত্তৰ চনত কামৰূপ নতুন জিলা গঠন কৰা হৈছিল দুহেজাৰ দুই চনত কাছাৰ জিলা গঠন কৰা হৈছিল ওঠৰশ চৌসত্তৰ চনত ডিমা হাচাও জিলা গঠন কৰা হৈছিল দুহেজাৰ দহ চনত উত্তৰ কাছাৰ পাহাৰ জিলাক ডিমা হাচাও জিলা হিচাপে নতুনকৈ নামাকৰণ কৰে সেইটো মনত ৰাখিব দৰং জিলা গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনত কিন্তু ঊনৈছশ তেত্ৰিছ চনতে দৰং জিলা গঠন কৰা হৈছিল যদিও ঊনৈছশ তিৰাশী চনতহে বৰ্তমানৰ দৰং জিলাক জিলা হিচাপে গঠন কৰা হয় সেইটো এটা মনত ৰাখিব লখিমপুৰ জিলা গঠন কৰা হৈছিল ওঠৰশ আঠত্ৰিছ চনত ইমানেই আছিলে জিলাসমূহ গঠন কৰা চনসমূহ আৰু ইয়াৰ ওপৰত মই এটা বিতংকৈ ভিডিঅ' আনিম প্ৰতিখন জিলাৰ তাৰ বিশেষ কি কি আছে তাৰ চাৰি সিমাকি সকলোবোৰ বিতংকৈ আমি এটা ভিডিঅ' বনাম প্ৰতিখন ডিষ্ট্ৰিকৰ ওপৰত এটা এটা ভিডিঅ' আহিব আৰু যিসকলে আগন্তুক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকে মোৰ ভিডিঅ'বোৰ চেক আউট কৰিব সকলোবোৰ ভিডিঅ' জেনেৰেল নলেজৰ ভিডিঅ' মোৰ এই চেনেলত পাই যাব আৰু যদি বেলেগ টপিকৰ ওপৰত ভিডিঅ' বনালাগে মোক কমেণ্টত জনাব আৰু কওঁতে কিবা যদি ভুল হৈছে সেইটো ক্ষমা কৰিব আৰু বহুদিন ভিডিঅ' দিয়া নাই তাৰ বাবেও ক্ষমা কৰিব অলপ পাৰ্চনেল ৰিজনৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ আৰু যদি যিসকলে এ পি এছ চি মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ অসমীয়া আৰু ইংৰাজীত দুয়োটাতে এন্সাৰ ৰাইটিঙৰ ভিডিঅ' আছে আৰু এচ এও ভিডিঅ' আহি আছে বহুতে কমেণ্ট কৰিছে যেন এছ এৰ ওপৰত ভিডিঅ' লাগে মই বনাই আছোঁ হৈ গ'লে মই দি দিম আৰু কিবা যদি টপিক ওপৰত ভিডিঅ' লাগে মোক কমেণ্টত জনাব ভিডিঅ'টো আজিলৈ ইমানেই আছিলে যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ